আজি মহালয়া, অর্থাৎ পিতৃপক্ষৰ অন্ত, দেৱীপক্ষৰ সূচনা। মহালয়াৰ পোৱা শিলচৰৰ এক প্ৰাচীন পৰম্পৰা। পুৱাৰ ভাগত বীৰেন্দ্ৰ কৃষ্ণ ভদ্ৰৰ কণ্ঠত শ্ৰুতপাঠ শুনি দিনটো আৰম্ভ কৰাটোৱে হৈছে এটা প্ৰথা। সেই অৰ্থত দুৰ্গা পূজাৰ আবাস মহিষ মৰ্দিনী বিশেষ অনুষ্ঠান। নৱৰাত্ৰি আৰু পিতৃপক্ষৰ সংগমস্থলীক মহালয়া কোৱা হয়। এই সময়ত মা দুৰ্গাৰ আগমনৰ বাবে পূজা কৰা হয় আৰু পূৰ্বপুৰুষক পানী আগবঢ়োৱা হয়। আজিৰ দিনটোতে শিলচৰৰ বৰাক নদীত পূৰ্বপুৰুষক পানী আগবঢ়াই থকা লোকৰ ভিৰ দেখা পোৱা যায়। ইদম অর্ঘ্যং ওং নমঃ শ্রী সূর্যায় নমঃ। এই সূর্য সহস্রাংশ তেজরাশি জগৎপতে অনুকম্পায় মাং ভক্তং গৃহা। ইফালে পিতৃপক্ষৰ অন্তিম দিনা শিলচৰ চহৰত কণ কণ শিশুৰ পৰা বৃদ্ধ একেলগে নামি নতুন সূৰ্য উদয় উপভোগ কৰে। শিশুৰ পৰা আঠ বয়সলৈকে উদ্দেশ্যহীন গন্তব্যস্থলত পোৱা পোৱাই চহৰৰ সদৰঘাট অভিমুখে ৰোৱানা হয়। একেবাৰে ক'বলৈ গ'লে ৰাজপথত জনসমুদ্ৰত পৰিণত হয়। কিন্তু এইবাৰ সদৰঘাটৰ দলং দুখন বাদ দি আকৰ্ষণৰ কেন্দ্ৰবিন্দু আছিল অন্নপূৰ্ণা ঘাটৰ ওপৰত নতুন দলংখন। মাত্ৰ কেইদিনমান পূৰ্বেই অন্নপূৰ্ণা ঘাটত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই দলংখন উদ্বোধন কৰিছিল। সুন্দৰ দলং, সকলো প্ৰকৃতিৰ কোলাত ছবিৰ দৰে, আৰু দলং পাৰ হৈ সিপাৰলৈ গ'লেও সেউজীয়াৰ আগুৰি থকা অঞ্চল। ফলত মহালয়াৰ ৰাতিপুৱা সঁচা অৰ্থত উপভোগ কৰিবলৈ ইয়ালৈ মানুহে ভিৰ জমালে। লগতে বেলুন শোভাযাত্ৰা, চেলফি আৰু মানুহৰ ভিৰেৰে পুৱাৰ ভাগত শিলচৰ চহৰত মহালয়াত পোৱা দেৱীক মৰ্তত আগমন জনোৱা হ'ল। আজিৰ দিনটোতে সৰ্বজনীন দুৰ্গা পূজা সমিতিৰ লগতে সাংস্কৃতিক সংগঠনৰ সদস্যসকলে শিলচৰ চহৰৰ বিভিন্ন স্থানত আগমনী অনুষ্ঠানৰ আয়োজন কৰে। আচলতে ক'বলৈ গ'লে মহালয়াত পোৱা শিলচৰৰ ৰাজপথৰ জনসমুদ্ৰই বাৰ্তা দিলে যে ধৰালৈ নামিছে মা দুৰ্গা।